পেটন নারী জিমান সেইমান সব লড়ি যাব জিমান মানে হ্যালো এভরিওয়ান গুড মর্নিং আশা করো আপনারা সকলে ভালে আছে যে আমার এখেতে বলে ভিডিও আরম্ভ করবো মোক কৈছে যাওয়াচন ক্যামেরা লই আহা আজি মই ভিডিও স্টার্ট করিম লক এতিয়া মোক কোৱাই নাই হৈ আছে আপুনি কৈছিলে যে ভিডিও চিডিও আজিকালি কেন বনোৱালো আ ভিডিও কৰা কিতা হলো যে ইমান খুঁজছো আমি দশটালেকে খোৱা বুলি গলে ভুল নহয় কালি যোৱাকালি সোনকালে উঠিব লগা হৈছিলে আজি আকৌ জন্মাষ্টমীৰ কাৰণে স্কুলে গৈছো অফিচ বন্ধ সেইকাৰণে পুৰা খুঁজছো ৰাতিপুৱা এবাৰ উঠিছিলোঁ 6:30 নে 7 বজাত পানী চুইচ দিবৰ কাৰণে গৰমতে মানে আধা ৰাতিলৈকে ভালকৈ টোপনি নাহে যে ইমান গৰম সেইকাৰণে আৰু ৰাতিপুৱা টাইমত অকণমান ঠাণ্ডা পৰি যায় পুৰা ফুচ টোপনি মাৰি আছিলোঁ আমি বুন্দিয়াৰ লাড্ডু মোৰ ফেভৰেট এয়া একো নহয় দে পৰি যাব আপোনাৰ ফোন দি আছোঁ আপোনাৰ ফোনটো ক'ত গ'ল তাতে দিছোঁ নেকি ইয়াতেতো নাই দিম দিয়ক অলপ পিছত অঁ ইয়াতে আছে মোৰ হাঁচি আছে গলত জেগা বেঠলিয়া অহা পাত জানা পাত এ মাৰ চাবি দে পৰি যাব আজি ফ্ৰাইডে যে নামাজত যাব ওলাইছে এইটো টুপি নলয় নেকি এইটো বগাটো কি ধুনীয়া লাগে আহিছে যেতিয়া ৰুমটো ঝাৰু মাৰিম তেতিয়া একৰ পৰা যে বতাহ জাক আহিব আঞ্জাগিলা দিহে ল'ব লাগিছিলে দালি বনাইছে খাব মন নাই আজি বাবাই আমাক দাৱাত দিছে আমাক ভাত খাব মাতিছে লগতে আমিও দুপৰীয়া ভাত চাত খাই আহিলোঁ আৰু ভিডিঅ' কৰা হোৱা নাই ইমান মূৰ বিষাইছে মোৰ আজি মানে গৰমৰ কোবতে আৰু এইফালে মিষ্টাৰে চাউল আনিছিলে বস্তাটো ইয়াতে থৈ গৈছে তলত বোলে আৰু কিবা আছে ময়ো অলপ হেল্প কৰিলোঁ ইমান কষ্টকৈ দাঙি দাঙি আনিছে মানে আমাৰ চাউলটো খতম হৈছিলে তাকে লৈ আহিলে ডাঙৰ চাই পেকেট লৈ আহে একেলগে 25 কিলো নেকি কি কিটচেনৰ লাইট অফ কৰাই আছে আশাই সদায় নিৰাশা দিয়ে মানুহক কেতিয়াও একো আশা কৰিব নালাগে ভাবিছিলোঁ কেঁচাবোৰ টানিব আশা কৰি আছিলোঁ এনে মূৰৰ বিষ শুনকচোন এটা কথা আপোনাৰ লগত অলপ কথা আছে ইমান টাইম লাগিছে গৰম লাগিছে ন পুৰা আমাৰ আমাৰ অভ্যাস ঘৰত থাকিলেও অভ্যাস লাইট ফেন কেতিয়াও অফ নকৰে সেইকাৰণে আব্বাৰ গালি শুনে আৰু ইয়াতে এইখিনি মোৰ গালি শুনব এতিয়া ফেনতো ফ্ৰী দিব কিন্তু যেতিয়া ওলায় ফেন চেন অফ নকৰে লাইট ফেন একো অফ নকৰে লাগে দিনটো চলি থাকক ন ভাই দেখা পাই নেথা মানে শাহুৱেক আৰু জোঁৱায়েক মিলি গৈছে ইমান বিষাই আছে সেইকাৰণে শুনাইছোঁ অলপ আদা দিয়া চাহ আদা বহুত দিন আদা দিয়া চাহ খোৱা নাছিলোঁ যোৱাকালি ফাটিমাই খোৱালে আৰু যোৱাকালি মাটন আনিছিলোঁ তাৰে অকণমান আছিলে এইখিনি এতিয়া বনাই দিওঁ বুলি ভাবিছোঁ ইমান বেছি গৰম পৰিছে যে সেইকাৰণে মানে এতিয়া নৰ্মেল ফ্ৰিজত ৰাখিলে বস্তুবিলাক বেয়া হৈ যায় মানে সেইকাৰণে মই একদম ডিপ ফ্ৰিজত ৰাখি থৈ দিছিলোঁ ডিপ ফ্ৰিজত ৰাখিলে অলপ ফ্ৰেছ ফ্ৰেছো হৈ থাকে নহ'লে নৰ্মেল ফ্ৰিজত ৰাখিলে কালাৰটো অকণমান ঢেলাৰ নিচিনা হৈ যায় আৰু প্লাছ মাছ চাছটো একদম মানে পানীৰ পৰা একদম অকণমানো পানী থাকিব দিব নালাগে যদি পানী আৰু মাছৰ টেষ্টটো থাকি যায় তেতিয়া আৰু পটককৈ বেয়া হৈ যায় সেইকাৰণে মাছটো পূৰা ভালকৈ চাফাকৈ ধুই পানীটো মানে সৰাই লৈ কেনেহে কণ্টেইনাৰত নহ'লে যিকোনো বাচনত থ'ব লাগে আৰু পানী থাকিলে টেষ্ট থাকিলে বহুত সোনকালে বেয়া হৈ যায় আৰু আমাই শুই থাকক উঠাই নিদিওঁ আৰু ঘৰতো সেই কষ্ট কৰি থাকে এতিয়া ময়ে বনাই দিওঁ পটককৈ চিম্পলকৈ বনাম একদম ভাতটো আৰু মাংসটোৱে বনাই দিম মাটনটো বনাম আৰু দালি চালি একো নবনাওঁ তেনেকৈ খাব মনো নাই অভোক অভোক হৈ আছে এইফালে আমাৰ এখেতৰ অফিচৰ কাম কৰা হ'ল নে নাই বা ক'ত গ'লে আপুনি হোৱাই নাই আপুনি কিমান ফাষ্ট টাইপিং কৰে দেখাই দিয়ক আৰু মই ভাবিছিলোঁ আমাক নুঠাওঁ কিন্তু
আম্মাকে বনোৱাত লগালো জয়াকে খাই ভাল পাব মই আৰু একদম পুৰা অবৰ মছলা দি কেনে নবনাও আছে একদম সিম্পল খালি খোৱা গৈছে গুটি কাৰণে এ মা তেল কমকে দিব দিছো কাৰণে আৰু লাগাতকে বেছি কম আছে মাতা নেকি পুৰা তেল আছে ন Mutton masala. Itu kom kerja hoy, itu besi dile petor opo hoy. Kalau officer kam kora hoy, nai moy thanda le isu. Thanda khabo bole ka gorom uthi so officer kam kora. Ki kam kori ase koi dio apuni? Baba. Kali ahi ne kuje isu apuni. Kya? Mutlo kam kori isu jua ide. Ki kam kori sa kwa ako? Mutam kori isu. আৰু আম্মাই কালি যাব আমাৰ এখেতে যোৱা কথা আছে বুলি লক্ষীমপুৰত মই কৈছোঁ যদি মোক লৈ নাযায় মই একেলে আম্মাৰ লগত বেছি যাওঁ কৈ আছে লৈ যাম পিছত আকৌ এতিয়া ঘৰত যাম বুলি হাগাল লাগিছে পিছত লক্ষীমপুৰ যিদিনা যাব যোৱাৰ দিনা ক'ব তুমি ঘৰত যাবা নেকি থৈ আহিম তোমাক বহুত আজি আজি মোৰ কমেণ্ট এটা আহিছে তোমাৰ আম্মাই আৰু ৰূপালী বাই ফি মূৰত এনেকৈ তেনেকৈ কাপোৰখন লৈ নাহে দুপাত্তাখন আমাৰ মানে মুছলিম ধৰ্মত ক'ব গ'লে মানে কম্পালচৰিয়ে হয় ল'বই লাগে দুপাত্তাখন মানে চুলিখিনি দেখাব নালাগে বোলে আৰু মানে নাপায় আৰু তেনেকৈ কয় কিন্তু আমিনো গোটেইখিনি ক'ত ফ'ল' কৰা হয় ফ'ল' কৰা নহয় কিন্তু মানিব লাগে আৰু বিয়া মানে অকল যে বিয়া হোৱা মহিলাই মূৰত কাপোৰ ল'ব লাগে দুপাত্তা ল'ব লাগে তেনেকুৱা নহয় মানে আমাৰ যিখিনি মহিলাৰ পৰা ছোৱালী এইখিনি মানে আমাৰ নিয়মমতে চুলিখিনি দেখাব নালাগে নিয়মটো ফ'ল' কৰিব পাৰিলে ভাল হয় এইটো গাঁৱৰ চাউল নহয় এইটো ঘৰৰ চাউল বুলি কয় সেই ঘৰৰ খেতিৰ চাউল আমাৰ মানে আজি চাউল শেষ হোৱাৰ নিচিনা হৈছিলে মই ক'ব পাহৰি আছোঁ তাৰপিছত আম্মাই কেইটামান মোক পিঠা খাবৰ কাৰণে ঘৰৰ চাউল দি পঠাইছিলে দিনততো বাবাহঁতে ভাত খাব মাতিলে মানে ইয়াতে ভাত বনোৱাবিলাক ৰৈ গ'লোঁ মোৰ কাৰণে অলপ লৈ গৈছিলোঁ মই বহা চাউল নাখাওঁ কাৰণে এতিয়া ভাত খোৱাৰ টাইমত কৈছে এইটো কি গাঁৱৰ চাউল বোলে এইটো ঘৰৰ চাউল ইও মই ইমান ভাত দিছে মোক ময়ো নাখাওঁ ইমান লো এতিয়া সময় 12:10 হৈ গ'ল আম্মা যাব আজি তাকে মই এতিয়া পল্টন বজাৰলৈকে থ'ব যাম তাৰপিছত মিষ্টাৰ আহিব অফিচৰ পৰা আৰু ভাবিছোঁ আম্মা যোৱাৰ টাইমত ভিডিঅ'টো আৰম্ভ কৰোঁ নহ'লে আকৌ বেয়া লাগি থাকিব আৰু এইফালে বহি আছে ফাতিমা বল মই বল দেৰি হ'ব মোবাইলটো অঁ লগোৱা আছে নেকি অঁ বেয়া কৰাচোন বন্ধ কৰা কাপোৰ কানি চব খেলি মেলি হৈ গৈছে আৰু 12:40 ট্ৰেইন আছে সোনকালে ওলাই নগ'লে এই মা টাইম নাই ঐ মাছ বেপাৰী বুলি ভাবি আছোঁ মই থাকক যাব হা বেয়া চাই নাপাব আমি দুটা গুচি যাম আম্মাই থাকিলে তিনিদিন মাত্ৰ থাকা যেনে নাপালো এতিয়া কমে থৈছো এতিয়া ৰিক্সাত যাব লাগিব ৰিক্সাৰ পৰা পাওঁ নে নাপাওঁ ইমান গৰম তাতে চানস্ক্ৰীন নাই মুখত ঘৰত এৰি থৈ আহিলোঁ আম্মাহঁতে বোলে আব্বাই বোলে এতিয়া অফিচত যোৱাৰ টাইমতো খেতিত যোৱাৰ টাইমতো চানস্ক্ৰীন লগাই কাম কৰি থাকে মই বোলো লৈ আহিব লাগে চানস্ক্ৰীনটো গৰমত যেন চানস্ক্ৰীনটো লাগে বেলেগ যেন তেন এইটো আগতে আমি ৰঙীয়া যাতে কিমান ৰিক্সাত উঠিছিলোঁ নহয় ৰিক্সাতে ঘূৰি থাকোঁ বহুত ভাল লাগে আম্মাক উঠাই দিলোঁ ট্ৰেইনত আৰু মানে আমাৰ বাছত গ'লে
অসুবিধা হয় বহুত দূর বাক্সৰ পৰা ঘৰ এই কাৰণে ট্রেনত গলে অসুবিধা জানো গৈ কাৰণে ট্রেনতে আমি অহা যোৱা কৰো গাড়ী আছে আব্বাই চলাব নাজানে নিপুণ নাই লাইসেন্স ৰব আপুনি ইমান ফাস্ট গৈছে আপুনি অফিচৰ পৰা আহি পাওঁতে পাওঁতে আমাৰ ট্রেনে চলিলে মাত দিবই না পালে ভালকে এই গুলা উঠাই দিছে তুই গাড়ী রেল কি কৈ কেনে ৰখালে কিবা ৰখালে কি হল কানে বা কি মানুহ বহুত ৰৈ গৈছে নেকি আৰু মই আম্মাক থৈ আহিলোঁ তাৰপিছত মিষ্টাৰে আনিব গৈছিলে থৈ আৰু গুচি গ'ল ইমান বেয়া লাগিছে ঘৰখন পুৰা হালি হালি লাগি গৈছে একদম মোক আম্মা লগ ধৰিছিলে যাবৰ কাৰণে আকৌ একেলগে গৈ মানে একেলগে বেছি থাকিলে আৰু বেছি মনটো বেয়া লাগি যাবগৈ সেইকাৰণে মই নগ'লোৱে এইকেইদিন ৰুমটোত সোমালে বেয়া লাগি থাকিব আৰু পাই নাই আৰু কাপোৰ চাপোৰ এতিয়া চেঞ্জ কৰি লৈ লওঁ মই একদম ইমান গৰম ধূলি ধূলি লাগি গৈছিলে পূৰা মোক চুখ আপোনালোকক পিছত লগ পাম এতিয়া আৰু ক'ত ভিডিঅ' কৰিব পাৰিম এনেকুৱা কণ্ডিশ্যনত একদম মন যোৱা নাই অলপ ৰেষ্ট কৰি লওঁ